अडियो क्लियरिटी बहुत भाल आहे बंधुसकल आपनलोके जेतिया भिडिओ बनाबो एतु दि जदि व्यवहार करे एतु लगाय जदि आपनलोके भिडिओ बनाय तेनहल बहुत भाल क्लियर अडियो क्वालिटी आहे। नमस्कार बंधुसकल, वेलकम टू माय यूट्यूब चैनल लाखीज ब्लॉग्स। आरो आजि मय लहिसु आपनलोकर कारण एटा नतुन भिडिओ। तो भिडिओटो खेखलोके चाइ थाकक बंधुसकल। भिडिओटो भाल लागिले लाइक कमेन्ट आरो शेयर करिबोले ना पाहरिबो। आरो जदि आपनि मोर चैनलत नतुन तेनहल मोर चैनलटो सब्सक्राइब करि ওচৰৰ বেল আইকন টিপি দি অল নটিফিকেশ্যন অন কৰি দিব যাতে মোৰ চেনেলত অহা যিকোনো ভিডিঅ' সকলোত কৰি আগতে আপুনি দেখি দিব। বলো বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ ভিডিঅ'টো হৈছে বন্ধুসকল দেখি পাই আছে আপোনালোকে মনো লিভলায়াৰ মাইক্ৰ'ফোন। তো ইয়াক লৈ বলক আমি ভিডিঅ'টো শেষলৈকে চাওঁ। এই বন্ধুসকল চাওক, মোৰ আজি আহিছে এমাজনৰ পৰা এটা নতুন পাৰ্চেল। তো আমি বলক এইটো খুলি চাওঁ। এইটো চাওক বন্ধুসকল, মোৰ এমাজনৰ পৰা এটা নতুন বক্স আহিছে। মই যোৱা 4-5 দিন আগত মই অৰ্ডাৰ কৰিছিলোঁ আৰু কালি আহি পাইছে এইটো। তো চাওঁ ইয়াৰ ভিতৰত আৰু কি কি বস্তু আছে। এই দেখি আছে বন্ধুসকল, এইটো মোৰ নতুন মাইক্ৰ'ফোন, লিভলায়াৰ মাইক্ৰ'ফোন, মনো লিভলায়াৰ মাইক্ৰ'ফোন। এইটো মই এমাজনৰ পৰা অৰ্ডাৰ কৰিছিলোঁ আৰু চাওঁ ইয়াৰ ভিতৰত কি কি দিছে। তো আপোনালোকে যদি বজাৰত কিনিব যায় বন্ধুসকল 200-300 ভিতৰত পাই যাব, কিন্তু মই এমাজনৰ পৰা আনিছিলোঁ 340 টকা লৈছে। তাৰে ডেলিভাৰী চাৰ্জটো তেওঁলোকে এড কৰি লৈছে বন্ধুসকল। তো আপোনালোকে যদি কিনে আপোনালোকেও কিনিব পাৰে। এমাজনৰ পৰা যদি বিচাৰে এমাজনৰ পৰা কিনিব পাৰে, নহ'লে যদি আপোনাৰ বজাৰৰ পৰা কিনিব বিচাৰে বজাৰতো পাই যাব আপোনালোকে। তো বলক ইয়াৰ ভিতৰত কি কি আছে খুলি চাওঁ। এইটো যদি আপোনালোকে ভিডিঅ' ৰেকৰ্ডিং কৰে ইয়াৰ লগত যদি অডিঅ' যিটো হ'ব, অডিঅ' ক্লিয়াৰিটি বহুত ভাল আহে বন্ধুসকল। আপোনালোকে যেতিয়া ভিডিঅ' বনাব এইটো দি যদি ব্যৱহাৰ কৰে, এইটো লগাই যদি আপোনালোকে ভিডিঅ' বনায় তেনেহ'লে বহুত ভাল ক্লিয়াৰ অডিঅ' কোৱালিটি আহে। তো বলক আমি ইয়াৰ ভিতৰত খুলি চাওঁ কি কি আছে। তো এইটো মোৰ হৈছে আপোনাৰ কেছ মেমো, 200-300 কিমান টকা লৈছিলে, 340 টকা, 340 টকা। আৰু ইয়াৰ লগত দুটামান কাৰ্ডো আছে, তেওঁলোকৰ যদি কিবা কাৰণত দৰকাৰ পৰে আপোনালোকে কণ্টেক্ট কৰিব পাৰে এই কাৰ্ডেদি। দেখি আছে বন্ধুসকল, আৰু ইয়াৰ দিয়ে আপোনাৰ এটা ক্লিপ দিয়ে আৰু 3mm জেক দিয়ে যিটো আপুনি এণ্ড্ৰইড ফোনত লগাব পাৰে। আৰু ইয়াৰ 2 মিটাৰ কেবল, ইয়াৰ কেবলটো 2 মিটাৰ দীঘল, 2 মিটাৰ দীঘল থাকে, মানে 6 ফুট দীঘল থাকে। তো বলক এইবাৰ আমি মাইক্ৰ'ফোনটো খুলি চাওঁ ইয়াৰ ভিতৰত কি কি আছে। আৰু ইয়াৰ লগত এটা সৰু জেকো দিয়ে বন্ধুসকল, এইটো দেখি পাই আছেনে বন্ধুসকল। এই জেকটো আপুনি DSLRত লগাব পাৰে। এই মাইক্ৰ'ফোনটো যদি আপুনি কিনে আপুনি স্মাৰ্টফোনতো ব্যৱহাৰ কৰিব পাৰে আৰু আপোনাৰ DSLRতো ব্যৱহাৰ কৰিব পাৰে। তো DSLRত ব্যৱহাৰ কৰাৰ কাৰণে এই জেকটো দিছে, দেখি পাই আছেনে আপোনালোকে। এই জেকটো আপুনি DSLRত ব্যৱহাৰ কৰিব পাৰে। আৰু এইটো হৈছে মেইন মাইকটো, বোম মাইকটো এইটো হৈছে। তো আপুনি যেতিয়া এইটো কিনিব ইয়াৰ লগত এটা ক্লিপো দিয়ে, এই ক্লিপটো আপুনি চাৰ্টত লগাই ল'ব পাৰে। আৰু এই যিটো দীঘলীয়া ইয়াৰ কেবলটো আছে 6 ফুট দীঘল আছে, দেখি পাই আছেনে বন্ধুসকল। তো আপোনাক এইটো আপুনি কিনি ল'ব পাৰে এমাজনৰ পৰা। ইয়াৰ লগতে আপোনাক এই বেগটোও দিছে। এই বেগটো আপুনি ক'ৰবাত যাবলগীয়া হ'লে আপুনি আৰামছে ইয়াত সোমোৱাই গোটেই বস্তুখিনি লৈ যাব পাৰে আপুনি, এইটো বহুত ভাল আছে। তো আপোনালোকে বন্ধুসকল, যিকেইটা বন্ধুবিলাক নতুন ইউটিউবাৰ বৰ্তমান নতুন ইউটিউব খুলিছে, তেওঁলোকৰ অডিঅ' কোৱালিটি ভাল নহয়, তেওঁলোকে এইটো ল'ব পাৰে।